Subscribe and hit the bell icon for get latest update. SS first year or notun syllabus aro he notun syllabus kon keta bikhoy yar area ase aj ami video di dekham gotike video di skip nokora goi aramboni pura ke kolok sai jabo gotike yar apnalok eru notice to sai lok e notice tori ulle korise corona virus or karone bibhinno samoyot ebar syllabus kisuman change kori ase gotike kon keta chapter ebar porhibo nalage SS first year student or karone gotike yar ulle korise aro yar etu ulle korise etu ei bosor karone আহিলগা যিটো এস এস ফাৰ্ষ্ট ইয়াৰৰ ছেকেণ্ড ইয়াৰ অলৰেডি ছেকেণ্ড ইয়াৰৰ চিলেবাছ ওলাইছিল আৰু এতিয়াও এস এছ ফাৰ্ষ্ট ইয়াৰ ওলাইছে গতিকে এছ এছ ফাৰ্ষ্ট ইয়াৰ এই বছৰ কোনকেইটা চেপ্টাৰ পঢ়িব নালাগে আমি আজি আমি ভিডিঅ'টি দেখাম গতিকে ভিডিঅ'টি আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব গতিকে ইয়াত ফাৰ্ষ্ট আমি আহিলোঁ আছামিছলৈ এতিয়া আছামিছ যাৰ এম আই এল আছামিছ আছে তেওঁলোকে কোনকেইটা চেপ্টাৰ এবাৰ পঢ়িব নালাগে ইয়াত লিখি দিছে চিলেবাছ ফৰ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ কোৰ্চ টপিকছ টু বি ডিলিটেড কোনকেইটা টপিক এবাৰ ডিলিট কৰা হৈছে ইয়াত সাহিত্য সৌৰভ আছামিজ আৰু এম আই এল আছে তেওঁলোকে গুড ওৱান ধনৰ ব্যৱহাৰ কিতাপৰ কথা অসমৰ পুৰণি খেল ধেমালি এভাৰেষ্টৰ সপোনৰ বিভীষিকা তাৰপিছত গুড থ্ৰীত বন কুঁৱৰী ৰাজপথ চমু ৰচনাৰ ব্যাকৰণৰ অন্তৰ্গত ভাৱ সম্ভাষণ গতিকে এইকেইটাৰ যাৰ এম আই এল আছামিজ আছে তেওঁলোকে এইকেইটা চেপ্টাৰ এবাৰ পঢ়িব নালাগে এইচ এছ ফাৰ্ষ্ট ইয়াৰৰ সকলৰ বাবে গতিকে এইকেইটা হ'ল অসমীয়া চিলেবাছ এবাৰ আমি আৰু নেক্সট অল্টি ইংলিছলৈ যাৰ অল্টি ইংলিছ আছে তেওঁলোকে অল্টি ইংলিছৰ যিসকলে আছে তেওঁলোকে এইকেইটা চেপ্টাৰ পঢ়িব নালাগে প্ৰোজৰ বক্স এণ্ড কক্স এইটো পঢ়িব নালাগে পয়েট্ৰিত দ্য লিচনাৰ্ছ এইটো পঢ়িব নালাগে গ্ৰামাৰ টেন্স ইউজিং কণ্ডিশ্যনেল আইডেণ্টিফাইং নাউন এণ্ড এডজেক্টিভ ক্ৰিয়েটিভ ৰাইটিং ছাবষ্টেঞ্চ ৰাইটিং এইকেইটাৰ যাৰ অল্টি ইংলিছ আছে এম আই এল আছামিজ যাৰ নাই যাৰ অল্টি ইংলিছ আছে তেওঁলোকে এইকেইটা চেপ্টাৰ এবাৰ পঢ়িব নালাগে এইকেইটা চেপ্টাৰ এবাৰ ডিলিট কৰা হৈছে তাৰপিছত আমি আহিলোঁ ইংলিছ ইংলিছ যিহেতু আৰ্টছ ছায়েন্স কমাৰ্চ সকলোৱে থাকে গতিকে সকলোৰে বাবে বাধ্যতামূলক ইংলিছ ইংলিছটোত এবাৰ ৰাইটিং স্কিলত থাকিব এপ্লিকেশ্যন ফৰ এ জব এইটো নালাগে ৰিপৰ্ট ৰাইটিং নালাগে স্পীচ ৰাইটিং নালাগে ঠিক তেনেকৈ গ্ৰামাৰ থাকিব ডাইলগ কম্প্লিশ্যন মডেল অক্সিলাৰী ৰিঅৰ্ডাৰিং অফ চেণ্টেঞ্চ এইকেইটা নালাগে আৰু যিখন প্ৰোজৰ হৰ্ণবিল আছে হৰ্ণবিলৰ লেণ্ডস্কেপ অফ দ্য চ'ল এইটো নালাগে পয়েট্ৰি ছেকশ্যনৰ ফাদাৰ টু চন নালাগে স্নেপশ্বুট স্নেপশ্বুটত ৰাংগাছ মেৰিজ এইকেইটা চেপ্টাৰ এবাৰ ডিলিট কৰা হৈছে ইংলিছৰ ইংলিছ যিহেতু চবৰে থাকে গতিকে সকলোৰে বাবে এইটো বাধ্যতামূলক এইকেইটা চেপ্টাৰ এবাৰ ডিলিট কৰা হৈছে এবাৰ আমি এইটো একাউণ্টেঞ্চি একাউণ্টেঞ্চি যাৰ যাৰ আছে কমাৰ্চৰ তেওঁলোকৰ এইকেইটা চেপ্টাৰ ডিলিট কৰিছে ইউনিট ওৱান ইউনিট ওৱানত কোনো চেঞ্জ কৰা নাই ইউনিট টু ইউনিট টুৰ যিকেইটা ইয়াত টপিক উল্লেখ কৰিছে সেই টপিকটোৱে ডিলিট কৰিছে একাউণ্টিং ষ্টেণ্ডাৰ্ডছ কনচেপ্ট এণ্ড লিষ্ট অফ ইণ্ডিয়ান একাউণ্টিং ষ্টেণ্ডাৰ্ড আপোনালোকে এই কিতাপকেইখন চাই ল'ব কিতাপত এই পইণ্টটো য'ত দিয়া আছে সেই পইণ্টটোৱে নালাগে গোটেই চেপ্টাৰটো নহয় যিটো পইণ্ট দিয়া আছে সেইটোৱে তাত ডিলিট কৰা হৈছে তিনি নম্বৰটো কোনো চেঞ্জ কৰা নাই চাৰি নম্বৰটো তেনেকৈ ডিটেকশ্যন এণ্ড ৰেক্টিফিকেশ্যন অফ এৰৰ্ছ ইউজ অফ ছাছপেঞ্চ একাউণ্ট এইটো ডিলিট কৰা হৈছে ইউনিট ফাইভৰ ট্ৰিটমেণ্ট অফ ডিছপ'জেল অফ এন এছেট জেনেৰেল ৰিজাৰ্ভ স্পেচিফিক ৰিজাৰ্ভ এণ্ড চিক্ৰেট ৰিজাৰ্ভ এইকেইটা ডিলিট কৰিছে গোটেইখিনি নহয় ইয়াৰ পইণ্টটোহে খেলক কেৱল ইউনিট ছিক্সত ৰিটায়াৰমেণ্ট এণ্ড ৰেনুৱেল অফ এ বিল এইটো ডিলিট কৰিছে পাৰ্ট টুৰ সাত নম্বৰ চেপ্টাৰটো ডিলিট কৰা নাই আঠ নম্বৰ তেনেকৈ এইটো পইণ্ট ডিলিট কৰিছে ন নম্বৰ ডাটা এক্সচেঞ্জটো ডিলিট কৰিছে আৰু দহ নম্বৰ ডিজাইনিং এণ্ড ক্ৰিয়েটিং চিম্পুল টেবলছ এই যিকেইটা পইণ্ট ইয়াত উল্লেখ কৰিছে সেই পইণ্টকেইটা ইয়াত ডিলিট কৰিছে গতিকে আমি ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ তাৰ পৰা গৈ আপোনালোকে পি ডি এফটো ডাউনলোড কৰিব পাৰিব তাৰপিছত এবাৰ আমি এইটো এডভান্স আছামিজ যাৰ যাৰ এডভান্স আছামিজ আছে তেওঁলোকে এইচ এছ ফাৰ্ষ্ট ইয়াৰত তেওঁলোকে গ্ৰুপ ওৱানত প্ৰহ্লাদ চৰিত্ৰ পঢ়িব নালাগে পানেখৈ পঢ়িব নালাগে অংকীয়া নাটৰ ৰস বিচাৰ ভস্তলগ্ন সাহিত্য সমালোচনা নাটক চন্দ্ৰ পদ বা পয়াৰ জুমুৰি কুসুমমালা আৰু গ্ৰুপ ছেভেনত অসমীয়া সাহিত্য বুৰঞ্জী নাটকৰ পৰিচয় এইকেইটা চেপ্টাৰ এবাৰ পঢ়িব নালাগে তাৰপিছত আমি এইবাৰ আহিলোঁ এডভান্স হিন্দী যাৰ যাৰ আছে এছ এছ ফাৰ্ষ্ট ইয়াৰ তেওঁলোকে মডাৰ্ণ পয়েট্ৰিত বাদল ৰাগ এইটো পঢ়িব নালাগে ৰাখিকী চুনতি এইটো পঢ়িব নালাগে প্ৰোজৰ উস্কি মা এইটো পঢ়িব নালাগে প্ৰোজৰ জাহা সুৰজ কি পেহলি কিৰণ পাৰ্টি হে এইটো নালাগে দিল্লী কি আপবিটি এইটো নালাগে আৰু হিষ্ট্ৰী অফ হিন্দী লিটাৰেচাৰত আধুনিক কাল কমপ্লিট কেন বি এক্সক্লুড ফ্ৰম হিষ্ট্ৰী অফ হিন্দী লিটাৰেচাৰ এইটো এবাৰ পঢ়িব নালাগে তাৰপিছত এবাৰ আমি আহিলোঁ ছায়েন্সৰ বায়'লজিলৈ বায়'লজিত ইয়াত উল্লেখ হৈছে চেপ্টাৰ ওৱানত ডাইভাৰ্চিটি অফ লিভিং অৰ্গেনিজিম এইটো ডিলিট কৰা নাই ক্লাছিফিকেশ্যন অফ লিভিং অৰ্গেনিজিম নট ডিলিটেড এইকেইটা কোনকেইটা ডিলিট কৰিছে ইয়াত উল্লেখ কৰিছে ইয়াত নট ডিলিটেড বুলি দিছে ছিষ্টেমেটিক এণ্ড বায়'নমিয়েল ছিষ্টেম এইটো না ডিলিট কৰা নাই এইটো ডিলিট কৰিছে চেপ্টাৰ থ্ৰী ডি আছে এইটো ডিলিটেড আৰু ইন আৱাৰ বটানিকেল গাৰ্ডেনছ এণ্ড হাৰ্বেৰিয়া এইটো ডিলিটেড কৰিছে আৰু তেনেকৈ ইউনিট টুত তেনেকৈ কোনকেইটা ডিলিট কৰিছে ইয়াত উল্লেখ কৰি দিছে আৰু যিকেইটা ডিলিট কৰিছে ইয়াত ধুনীয়াকৈ ইয়াত উল্লেখ কৰি দিছে আৰু ডিলিট নকৰাকেইটাও ইয়াত উল্লেখ কৰি দিছে গতিকে আমি ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিছোঁ তাৰপৰা আপোনালোকে পি ডি এফটো ডাউনলোড কৰি আপোনালোকে কিতাপৰ যিকেইটা পইণ্ট ইয়াত উল্লেখ কৰিছে সেই পইণ্টকেইটা আপোনালোকে আঁতৰাই লৈ ল'লে গোটেই চেপ্টাৰটো নহয় কেৱল যিকেইটা পইণ্ট উল্লেখ কৰিছে সেই পইণ্টটোৱে ইয়াৰ পৰা ডিলিট কৰিছে আকৌ মনত ৰাখিব পইণ্টকেইটা উল্লেখ কৰা কথা ইয়াৰ পৰা ডিলিট হৈছে
তেনেকৈ 12 চেপ্টাৰটো ডিলিটেড, এইটো উল্লেখ কৰিছে কোনকেইটা ডিলিট কৰিছে, আৰু 13 চেপ্টাৰৰ হোল চেপ্টাৰ ডিলিটেড, 14 চেপ্টাৰৰ এম্ফিবিয়লিক পেথৱে এইটো ডিলিট কৰিছে, আৰু তেনেকৈ 13 নম্বৰত কোনো ডিলিট কৰা নাই, এইটো নট ডিলিটেড বুলি উল্লেখ আছে। তেনেকৈ একেটা হ'ল বায়'লজিৰ চেপ্টাৰ। তাৰপিছত বায়'লজি জুলজি যাৰ আছে তেওঁলোকৰ এইখিনি ডাইভাৰ্চিটি এণ্ড লিভিং অফ লিভিং ৱৰ্ল্ড এইটো ডিলিট কৰা নাই, এইটো উল্লেখ কৰিছে। জুলজিকেল পাৰ্কছ এণ্ড মিউজিয়ামছ এইটো ডিলিট কৰিছে। ষ্ট্ৰাকচাৰেল অৰ্গেনিজিম অফ এনিমেলছ এইটো নট ডিলিটেড, তেনেকৈ এইকেইটা উল্লেখ কৰিছে কোনকেইটা ডিলিট কৰিছে আৰু কোনকেইটা নাই কৰা। ইয়াত টপিক যিকেইটা উল্লেখ কৰিছে সেই ডিলিট কৰা টপিক উল্লেখ কৰা টপিককেইটা ইয়াত ডিলিট কৰিছে আৰু ইয়াত লিখি দিছে যিকেইটা নট ডিলিটেড আছে এইকেইটা ইয়াৰ পৰা ডিলিট কৰা নাই। গতিকে নট ডিলিটেড থকাকেইটা আপোনালোকে ইয়াত পঢ়িব লাগিব। তাৰপিছত হিউমেন চাইকলজিটো তেনেকৈ ইয়াত উল্লেখ কৰিছে, ফুল চেপ্টাৰ ডিলিটেড ইয়াত উল্লেখ কৰি দিছে আৰু বডি ফ্লুইড এণ্ড চাৰ্কুলেশ্যন নট ডিলিটেড ইয়াত উল্লেখ কৰিছে। টাইপছ অফ মুভমেণ্ট এইকেইটা উল্লেখ কৰিছে ইয়াত কোনকেইটা ডিলিট কৰিছে আৰু কোনকেইটা নাই কৰা, এইটো ডিটেইলছভাৱে ইয়াত উল্লেখ কৰিছে। তাৰপিছত এবাৰ আমি লৈ বিজনেছ মেথামেটিক্স আৰু ষ্টেটিষ্টিক্স যাৰ আছে, বিজনেছ মেথামেটিক্স আৰু ষ্টেটিষ্টিক্স থকাসকলক ইউনিট ওৱানৰ মিক্সাৰ মেট্ৰিক ছিষ্টেম এইকেইটা ডিলিট কৰিছে। একেটা যে ইউনিট টুৰ একেটা এই দুটা পইণ্ট ডিলিট কৰিছে। ইউনিট থ্ৰীত তেনেকৈ কোৱাড্ৰেটিক ইকুৱেশ্যন, ৰিয়েল নাম্বাৰ, কনচেপ্ট অফ ফাংচন একেটা ডিলিট কৰিছে। ইউনিট ফ'ৰত কোঅৰ্ডিনেট জ্যামিতি একেটা ইয়াৰ দুটা পইণ্ট, ছেকশ্যন ফৰ্মুলা, এৰিয়া অফ ট্ৰায়েংগল একেটা ইয়াত ডিলিট কৰিছে। ইউনিট ফাইভত মিনিং এণ্ড ডেফিনেশ্যন, অৰিজিন এণ্ড ডেভেলপমেণ্ট অফ ষ্টেটিষ্টিক্স, ডিষ্ট্ৰাছ অফ ষ্টেটিষ্টিক্স একেটা ডিলিট কৰিছে। ইউনিট ছিক্সত তেনেকৈ ড্ৰাফিং এণ্ড কুৱেশ্যনেৰি, টাইপ অফ ছেম্পলিং একেটা ডিলিট কৰিছে। ক্লাছিফিকেশ্যন এণ্ড টেবুলেশ্যন অফ ডাটাৰ ওৱান ৱে, টু ৱে, মেনিফল্ড ক্লাছিফিকেশ্যন ডিলিট কৰিছে। ব্লেংক টেবুল ডিলিট কৰিছে তেনেকৈ। ইউনিট এইটৰ ডায়াগ্ৰাম এণ্ড গ্ৰাফছ, ফ্ৰিকুৱেঞ্চি পলিগন একেটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। তাৰপিছত আমি আহিলোঁ এবাৰ বিজনেছ ষ্টাডিজ, কমাৰ্চৰ যাৰ বিজনেছ ষ্টাডিজ আছে তেওঁলোকলৈ আহিলোঁ এবাৰ। ইউনিট ওৱানত ফিচাৰ্চ অফ প্ৰফেশ্যনছ অফ এমপ্লয়মেণ্ট একেটা ডিলিট কৰিছে। ক্লাছিফিকেশ্যন অফ বিজনেছ এক্টিভিটিজ, ইণ্ডাষ্ট্ৰিয়েল ট্ৰাইবছ। ইউনিট টুত মেৰিট এণ্ড লিমিটেশ্যন অফ জইন হিন্দু ফেমিলি বিজনেছ, টাইপছ অফ কোঅপাৰেটিভ ছচাইটি, চইচ অফ ফৰ্ম অফ বিজনেছ একেটা ডিলিট কৰিছে। ইউনিট থ্ৰী তেনেকৈ ডিলিট কৰিছে এই দুটা পইণ্ট। ইউনিট ফ'ৰত পষ্টেল, ফাংচন, প্ৰিন্সিপাল, টাইপছ অফ ৱেয়াৰ হাউজিং একেটা ডিলিট কৰিছে। ইউনিট ফাইভৰ এই দুটা, ইউনিট ছিক্সত এই দুটা ডিলিট কৰিছে। ইউনিট ছেভেনত কোনো চেঞ্জ কৰা নাই ইয়াত। ইউনিট এইটত এই দুটা পইণ্ট ডিলিট কৰিছে। ইউনিট নাইনত এইটো পইণ্ট, ইউনিট টেন আৰু ইউনিট ইলেভেনত এইকেইটা। গতিকে আপোনালোকে কিতাপখন চাই ল'ব এইকেইটা পইণ্ট, তাৰপৰা কিতাপখনত চাই ল'ব, ইংলিছ মিডিয়াম হ'লেও বা আছামিজ মিডিয়াম হ'লেও, আছামিজ মিডিয়ামত বেক চাইড বেক ব্ৰেকেটত ইংৰাজীত দিয়া থাকে, তাৰপৰা আপোনালোকে এইকেইটা বিচাৰি ল'ব পাৰিব। এবাৰ আমি আহিলোঁ কেমেষ্ট্ৰি, যাৰ কেমেষ্ট্ৰি আছে তেওঁলোকৰ এইটো চাম বেচিক কনচেপ্ট অফ কেমেষ্ট্ৰি, তাৰ 1.12, 1.2, 1.5 আৰু 1.6 এইকেইটা ইয়াৰ পৰা ডিলিট কৰিছে। মাজত 1.3 আৰু 1.4 এইকেইটা লাগিব ইয়াত। ঠিক তেনেদৰে ইউনিট টুৰ 2.1, 2.2ৰ আৰু 2.22ৰ এইকেইটা ৰাদাৰফৰ্ড মডেল এইকেইটা ইয়াৰ পৰা ডিলিট কৰিছে। ইয়াৰ মাজত যিকেইটা উল্লেখ কৰা নাই সেইকেইটা লাগিব। তাৰপিছত ইউনিট থ্ৰী 3.1, 3.2, 3.4 এইকেইটা ডিলিট কৰিছে আৰু মাজত 3.3টো ইয়াত লাগিব। ইউনিট ফ'ৰ ন' টপিকছ অমিটেড, এইটো ইউনিট ফ'ৰত গোটেইকেইটা ইয়াত লাগিব, কোনো ইয়াৰ পৰা ডিলিট কৰা নাই। ইউনিট ফাইভত 5.9, 5.10, 5.101, 5.102, 5.103 একেটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। ইউনিট ছিক্সত হিট কেপাচিটি, স্পেচিফিক হিট এইটো ইয়াৰ পৰা ডিলিট কৰিছে। ইউনিট ছেভেনত 7.119 একেটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। আৰু ইউনিট এইটত এপ্লিকেশ্যন অফ ৰিডক্স ৰিয়েকশ্যন এইটো ডিলিট কৰিছে। 8.4 এইটো ইয়াৰ পৰা ডিলিট কৰিছে। ইউনিট নাইনত হাইড্ৰজেন প্ৰিপেৰেশ্যন প্ৰপাৰ্টিজ একেটা ইয়াৰ পৰা ডিলিট কৰিছে। ইউনিট টেনত তেনেকৈ 10.4, 10.5, 10.9, 10.10 এইকেইটা ইয়াৰ পৰা ডিলিট কৰিছে। তেনেকৈ ইউনিট ইলেভেনত 11.3 একেটা যিকেইটা পইণ্ট আছে এইকেইটা ইয়াৰ পৰা ডিলিট হৈছে। ইউনিট টুৱেলভত 12.8, 12.9, 12.10 এই গোটেইকেইটা ইয়াৰ পৰা ডিলিট হৈছে। ইউনিট থাৰ্টিনত 13.56, 13.6 একেটা ইয়াৰ পৰা ডিলিট হৈছে। আৰু ইউনিট ফ'ৰ্টিনত এনভাইৰমেণ্টেল কেমেষ্ট্ৰিত একেটা পলিউশ্যন, এয়াৰ ৱাটাৰ ছইল পলিউশ্যন, গ্ৰীণ কেমেষ্ট্ৰি একেটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। এবাৰ আমি আহিলোঁ ইকনমিক্স, ইকনমিক্স যাৰ যাৰ আছে, ইকনমিক্সৰ ফাৰ্ষ্ট চেপ্টাৰটো ন' টপিক ডিলিটেড, কোনো টপিক ডিলিট কৰা নাই। ইউনিট ওৱানটোৰ পৰা ইউনিট টুত কনজিউমাৰ বিহেভিয়াৰ এণ্ড ডিমাণ্ড এইকেইটা ইয়াৰ পৰা যিকেইটা পইণ্ট উল্লেখ কৰিছে আপোনালোকে কিতাপখন চাই ল'ব। আছামিজ মিডিয়ামৰ কিতাপ হ'লেও ব্ৰেকেটত আছে, ইংৰাজীত দিয়া আছে, তাত আপোনালোকে এই পইণ্টটো উলিয়াই ল'ব আৰু এই পইণ্টটো উলিয়াই লৈ তাৰপৰা এইটো বিচাৰি ল'ব, এইটো ডিলিট কৰিছে। ইউনিট থ্ৰীৰ ৰিটাৰ্ণ অফ স্কেল এইটো তেনেকৈ আপোনালোকে উলিয়াই ল'ব। ইউনিট ফাইভ ফ'ৰত ফৰ্মছ অফ মাৰ্কেটৰ প্ৰাইচ এণ্ড আউটপুট এইকেইটা য'ত লিখা আছে কিতাপখনত চাই ল'ব, তাত এইটো ডিলিট কৰিছে। ইউনিট ফাইভত এইটো পইণ্ট ডিলিট কৰা হৈছে। আৰু পাৰ্ট বিৰ ইন্ট্ৰডাকশ্যনৰ 6 নম্বৰ চেপ্টাৰটোত কোনো ডিলিট কৰা নাই। 7 নম্বৰ চেপ্টাৰটোত এইকেইটা পইণ্ট ইয়াৰ পৰা ডিলিট কৰা হৈছে। তাৰপিছত 8 নম্বৰ চেপ্টাৰটো ষ্টেটিষ্টিকেল টুলছ এণ্ড ইণ্টাৰপ্ৰিটেশ্যনৰ মেজাৰ অফ ডিছপাৰেশ্যন,
কোএফিসিয়েন্ট অফ ভেরিয়েশন কো রিলেশন ইন্ডেক্স নাম্বার একটা ইয়ার পর ডিলিট করা হয়েছে। এবার আমি এলো এডুকেশন, এডুকেশন যা যা আছে তেওঁলোকৰ এইটো আছে ইউনিট ওৱানৰ ফার্স্ট চেপ্টাৰ টোৰ সি নম্বৰ পইণ্ট টু ৰিলেশ্যন অফ উইথ বায়লজি চচিয়লজি ফিলসফি ইকনমিক্স এণ্ড ষ্টেটিষ্টিক্স, গতিকে এইকেইটা ইয়াৰ পৰা ডিলিট কৰা হৈছে গোটেইখিনি নহয়। গতিকে ইয়াত যিকেইটা পইণ্ট উল্লেখ কৰিছে আপোনালোকে অসমীয়া মিডিয়াম হ'লেও কিতাপখন বিচাৰিলেও ব্ৰেকেটত ইংৰাজীত দিয়া আছে, তাত গৈ এই পইণ্টকেইটা উলিয়াই ল'ব, এইকেইটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। ইউনিট টু ৰিমেইনছ এজ ইট ইজ, এইটো ডিলিট কৰা হৈছে। ইউনিট থ্ৰীত এ চি ডি এইকেইটা ডিলিট কৰিছে আৰু ইয়াৰ মাজৰ বি টো আছে, সেই বি টো লাগিব। ইউনিট ফ'ৰত তেনেকৈ উল্লেখ কৰিছে ৰিমেইন এজ ইট ইজ। ইউনিট ফাইভত এ আৰু বি টো নালাগে, ইউনিট ছিক্সৰ এ নম্বৰ পইণ্টটো নালাগে আৰু ইউনিট ছেভেনত বি আৰু চি টো ইয়াৰ পৰা ডিলিট কৰা হৈছে। এবাৰ আমি জুগ্ৰাফী, জুগ্ৰাফী যাৰ যাৰ আছে তেওঁলোকৰ উল্লেখ কৰিছে। ইউনিট ওৱানৰ ইম্পৰ্টেঞ্চ অফ ফিজিকেল জুগ্ৰাফী এইটো ডিলিট কৰা হৈছে। ইউনিট টুৰ টু থ্ৰী ফ'ৰ এইকেইটা পইণ্ট ইয়াৰ পৰা ডিলিট কৰিছে। ইউনিট থ্ৰীৰ 5 নম্বৰ পইণ্টটোত কোনো চেঞ্জ কৰা নাই। 6 নম্বৰ মাছ মুভমেণ্ট, ৰেপিড মুভমেণ্ট এইকেইটা ডিলিট কৰিছে। ইউনিট ছেভেনত আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ গ্লেচিয়াৰ এইকেইটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। ইউনিট ফ'ৰত 8 নম্বৰ 9 নম্বৰটো কোনো ডিলিট কৰা নাই। 10 নম্বৰত ইয়াৰ মাছ এণ্ড ফ্ৰন্স এইটো ডিলিট কৰিছে, 11 নম্বৰটো চেঞ্জ কৰা নাই। 12 নম্বৰটোত কপি এণ্ড স্কিম এইটো ডিলিট কৰিছে। ইউনিট ফাইভৰ টেম্পাৰেচাৰ অফ অ'চিয়ান ৱাটাৰ এইটো ডিলিট কৰিছে। ইউনিট 14ত আৰু চাইন 14 নম্বৰত অ'চিয়ান কাৰেণ্ট এইটো ডিলিট কৰিছে। ইউনিট 6 15 নম্বৰটো কোনো ডিলিট কৰা নাই। তাৰপিছত পাৰ্ট বি ইণ্ডিয়ান ফিজিকেল এনভাইৰনমেণ্টত কোনো ইয়াত ডিলিট কৰা নাই, ন' চেঞ্জ। ইউনিট 2টো ন' চেঞ্জ আৰু ইউনিট 3 ন' চেঞ্জ। ইউনিট 3ৰ উইণ্টাৰ ছিজন এইকেইটা ডিলিট কৰিছে, ৱাইল্ড লাইফ আৰু 6 নম্বৰত ইয়াত ডিলিট কৰা নাই। ইউনিট 4ত এফেক্ট অফ আৰ্থকুৱেক চুনামি ট্ৰপিকেল চাইক্লোন এইকেইটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। আৰু জুগ্ৰাফী যিকেইটা প্ৰেক্টিকেল আছে এইচ এছ ফাৰ্ষ্ট ইয়াৰ তেওঁলোকৰ এইকেইটা ইয়াত ডিলিট কৰিছে। হিষ্ট্ৰী অফ মেপ মেকিং, কনভাৰ্চন অফ স্কেল নোজ 3 নম্বৰটো কোনো ডিলিট কৰা নাই। 4 নম্বৰৰ মাৰ্কেটৰ্ছ প্ৰজেকশ্যনছ এইটো ডিলিট কৰিছে। ইণ্টাৰপ্ৰিটেশ্যন অফ টপ'গ্ৰাফিকেল মেপছ, টাইপছ অফ এৰিয়েল ফটোগ্ৰাফছ, ৰিজলিউশ্যন এণ্ড দেয়াৰ টাইপছ, ইণ্টাৰপ্ৰিটেশ্যন অফ ৱেডাৰ মেপছ, এইকেইটা জুগ্ৰাফী প্ৰেক্টিকেল ইয়াৰ পৰা ডিলিট কৰা হৈছে। তাৰপিছত এবাৰ আমি হিষ্ট্ৰী, হিষ্ট্ৰী যাৰ যাৰ আছে তেওঁলোকৰ এইটো আৰ্লি ছ'চাইটিজ থিম ওৱান কমপ্লিট চেপ্টাৰ এইটো ডিলিট কৰা হৈছে। ৰাইটিং এণ্ড চিটি লাইফ থিম টুৰ লিটাৰেৰী দ্য ইউজ অফ ৰাইটিং উৰ্বানাইজেশ্যন অফ চাউথাৰ্ণ মেচুপটমিয়া চিটিজ অফ মেচুপটমিয়ান কালচাৰ মেচুপটমিয়াৰ সংস্কৃতি, সেই যিকেইটা পইণ্ট দিয়া আছে আপোনালোকৰ কিতাপত সেই পইণ্টকেইটা ইয়াত বিচাৰি ল'ব, এইকেইটা ডিলিট কৰিছে। এণ্ড এম্পায়াৰ এক্ৰছ থ্ৰী কণ্টিনেণ্ট দ্য থাৰ্ড চেঞ্চুৰী ক্ৰাইচিছ এইটো তৃতীয় শতিকাৰ সংকট, তাত চেপ্টাৰটো দিয়া আছে 3 নম্বৰ, সেই তাত চাব এই পইণ্টটো ইয়াত নালাগে। দ্য চেণ্ট্ৰেল ইছলামিক লেণ্ড, উমায়াদ বংশ, চেণ্ট্ৰেলাইজেশ্যন অফ পলিটি এইকেইটা নালাগে। ব্ৰেক আপ অফ দ্য খালিফা খালিফা এণ্ড দ্য ৰাইজ অফ চুলতানী, চুলতানীসকলৰ খলিফাৰ সেই শাসনৰ কথাখিনি ইয়াত নালাগে। চুলতানীসকলৰ এগ্ৰিকালচাৰৰ কথাখিনি তাত নালাগে। তাৰপিছত 5 নম্বৰত আছে নবেদিক এম্পায়াৰ, মংগোলসকলৰ চেংগিজ খাঁৰ বিষয়ে যিখিনি আছে, চেংগিজ খাঁৰ সমাজ ৰাজনীতি আৰু তেওঁৰ প্ৰশাসনিক দিশ সেইখিনি ইয়াৰ পৰা নালাগে। দ্য থ্ৰী অৰ্ডাৰ্ছ ফেক্টৰ্ছ এফেক্টিং এইকেইটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। কেথাডেলসকলৰ কেথাডেল চহৰ, দ্য ক্ৰাইচিছ অফ 14th century 14 শতিকাৰ সংকট এইকেইটা ইয়াৰ পৰা নালাগে। 7 আছে চেঞ্জিং কালচাৰেল ট্ৰেডিশ্যন ডিবেট উইথ ইন খ্ৰীষ্টানিটি, খ্ৰীষ্টানসকলৰ ডিবেট সেইটো চেপ্টাৰ ইয়াৰ পৰা নালাগে। কনফৰ্মেশ্যন অফ কালচাৰ এইটো নালাগে। স্পেইন এষ্টাব্লিছ অফ এম্পায়াৰ অফ আমেৰিকা এয়া নালাগে। কৰ্ট এণ্ড এজটেকসকল, পিজাৰো, ইনকাছ, কেব্ৰেল অফ ব্ৰাজিল এইখিনি ইয়াৰ পৰা নালাগে। তাৰপিছত 9 নম্বৰটো ডিছপ্লেচিং ইণ্ডিজেনিয়াছ পিপুলছ কমপ্লিট চেঞ্জ এইটো গোটেইটো নালাগে ইয়াত, এইটো উল্লেখ কৰিছে ইয়াত। এবাৰ আমি এইটো লজিক আৰু ফিলচফি যাৰ যাৰ আছে লজিক আৰু ফিলচফি লৈ, লজিক ফিলচফি লজিক আৰু ইউটিলাইটি অফ লজিক এইটো নালাগে। প্ৰপৰশ্যন মডাৰ্ণ ক্লাছিফিকেশ্যন অফ প্ৰপৰশ্যন কিতাপখন চাই ল'ব, যিটো পইণ্ট দিয়া আছে সেই পইণ্টটোহে নালাগে, সম্পূৰ্ণ চেপ্টাৰটো নহয়। ইণ্টাৰফাৰেন্স কেটেগৰিকেল চিলজিছিম, ডিটাৰ্মিনেশ্যন অফ ভেলিডিটি অফ চিলজিষ্টিক আৰ্গুমেণ্ট এইকেইটা নালাগে। চেম্বলিক লজিকৰ কনষ্ট্ৰাকশ্যন অফ ট্ৰুথ টেবুল নালাগে। ইণ্ডিয়ান ফিলচফিৰ স্কুল অফ ইণ্ডিয়ান ফিলচফি নালাগে। আস্তিকা নাস্তিকা ডাইকটমি এইটো নালাগে। থিয়ৰী অফ নলেজ প্ৰমাণ প্ৰমাণচ এইটো নালাগে। ৰিয়েলিজিম আইডিয়েলিজিম ফৰ্মছ অফ ৰিয়েলিজিম এণ্ড আইডিয়েলিজিম এইটো চেপ্টাৰ ইয়াৰ পৰা নালাগে। তাৰপিছত যাৰ মেথামেটিক্স আছে মেথামেটিক্সসকলৰ ছেট নালাগে, ছেটৰ এইটো চেপ্টাৰ নালাগে। ৰিলেশ্যন এণ্ড ফাংচনৰ আলজেব্ৰা ফেংচন এইকেইটা নালাগে। ত্ৰিকনমেট্ৰি এইটো জেনেৰেল চলুৱেশ্যন অফ ত্ৰিকনমেট্ৰি ইকুৱেশ্যন এইটো নালাগে। প্ৰিন্সিপল অফ মেথামেটিকেল ইন্ট্ৰডাকশ্যনৰ এইটো নালাগে। কমপ্লেক্স নম্বৰ অফ কোৱাড্ৰেটিক ইকুৱেশ্যনৰ চলুৱেশ্যন অফ কোৱাড্ৰেটিক ইকুৱেশ্যন এইটো নালাগে। লাইন লিনিয়াৰ ইকুৱেশ্যনৰ গ্ৰাফিকেল চলুৱেশ্যনটো নালাগে। তাৰপিছত ইউনিট 7ৰ ডাইভেশ্যন অফ পি আৰ এণ্ড চি আৰ এইটো নালাগে। বায়নমিয়েল থিয়ৰিয়ামৰ এইটো নালাগে। ছিকুৱেঞ্চ অফ ছিৰিজৰ এইকেইটা চেপ্টাৰ ইয়াৰ পৰা ডিলিট কৰা হৈছে। আৰু ষ্ট্ৰেট লাইনৰ ডিষ্টেঞ্চ এণ্ড পইণ্ট ফ'ৰ লাইন এইটো দিয়াৰ পৰা ডিলিট কৰা হৈছে। আৰু 11ৰ কনিক ছেকশ্যনছ এইটো ডিলিট কৰা নাই। 12 নম্বৰ চেপ্টাৰটো ডিলিট কৰা নাই। 14 নম্বৰ ষ্টেটিষ্টিক্সৰ এইকেইটা ডিলিট কৰিছে। প্ৰবেবিলিটি এইটো ডিলিট কৰিছে আৰু
16ৰ এটো ইয়াৰ পৰা ডিলিট কৰা হৈছে। তাৰপিছত এবাৰ আমি লৈ ফিজিক্স চায়েন্সৰ যাৰ ফিজিক্স আছে তেওঁলোকৰ লৈ আহিলোঁ। ফিজিকেল ৱৰ্ল্ডৰ ফাৰ্ষ্ট চেপ্টাৰটোৰ এইকেইটা পইণ্ট ইয়াত যিকেইটা উল্লেখ হৈছে সেই উল্লেখ কৰা পইণ্টকেইটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। গোটেইখিনি নহয়, ইয়াত উল্লেখ কৰিছে ইউনিট চেপ্টাৰ থ্ৰীত মোশ্যন এণ্ড ষ্ট্ৰেইট লাইন। ইয়াত 2 নম্বৰ চেপ্টাৰটোৰ কথা উল্লেখ কৰা নাই, 2 নম্বৰ সম্পূৰ্ণ লাগিব। চেপ্টাৰ নম্বৰ 3 এইকেইটা নালাগে। চেপ্টাৰ নম্বৰ 5ৰ ল অফ মোশ্যনৰ এইকেইটা চেপ্টাৰ ইয়াৰ পৰা যিকেইটা পইণ্ট উল্লেখ কৰিছে এইকেইটা নালাগে। চেপ্টাৰ 7ত এইকেইটা নালাগে। চেপ্টাৰ 8ত গ্ৰেভিয়েশ্যনৰ কেপলাৰ্ছ লছ অফ প্লেনেটেৰী মোশ্যন এইটো নালাগে। আৰু ইয়াত যিটো পিছত উল্লেখ কৰিছে এইটো নালাগে। চেপ্টাৰ 9ত মেকানিকেল প্ৰপাৰ্টিজ অফ ছলিডৰ এইকেইটা চেপ্টাৰ যিকেইটা উল্লেখ কৰিছে এইকেইটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। চেপ্টাৰ নম্বৰ 11ত থাৰ্মেল প্ৰপাৰ্টিজ অফ মেটাৰ অন হিট টেম্পাৰেচাৰ এইকেইটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। আৰু চেপ্টাৰ নম্বৰ 12ৰ থাৰ্মডাইনামিকৰ এইকেইটা চেপ্টাৰ এইটো ইয়াৰ পৰা পইণ্ট ডিলিট কৰিছে। আৰু ৱাবছৰ ফাণ্ডামেণ্টেল মোড অফ হাৰ্মনিক্স ডপ্লাৰ ইফেক্ট এইটো ইয়াৰ পৰা ডিলিট কৰা হৈছে। তাৰপিছত ফিজিক্সৰ প্ৰেক্টিকেল যি আছে ন' ইনভেষ্টিগেশ্যনৰ প্ৰজেক্ট এক্টিভিটি টু বি ডেমনষ্ট্ৰেট এইটো ইয়াত উল্লেখ কৰিছে ফিজিক্সৰ যিসকলৰ প্ৰেক্টিকেল আছে। এবাৰ আমি আহিলোঁ পলিটিকেল চায়েন্সলৈ। পলিটিকেল চায়েন্সতো ইয়াত তেনেকৈ উল্লেখ কৰিছে ইউনিট 1ত কোনো চেঞ্জ কৰা নাই। ইউনিট 2ত এই পইণ্টটো ইয়াৰ পৰা ডিলিট কৰিছে, আপোনালোকে কিতাপখনত বিচাৰি ল'ব। ইউনিট 3ত তেনেকৈ ইয়াত আছামিজ কিতাপলৈ বেক চাইডে অসমীয়াত ইংৰাজীত দিয়া আছে, তাত এইটো আপোনালোকে উলিয়াই ল'ব পইণ্টটো, সেইটো ইয়াৰ পৰা ডিলিট কৰিছে। ইউনিট 4ৰ তেনেকৈ এইটো ডিলিট কৰিছে। ইউনিট 6, 7, 8, 9, 10 এই গোটেই পইণ্টকেইটা যিকেইটা পইণ্ট উল্লেখ কৰিছে এইকেইটা ইয়াৰ পৰা ডিলিট কৰা হৈছে ফাৰ্ষ্ট কিতাপখন। যিহেতু দুটা পাৰ্ট থাকে পলিটিকেলৰ, ফাৰ্ষ্ট পাৰ্টটো এইখিনি ডিলিট কৰিছে আৰু ছেকেণ্ড পাৰ্ট পলিটিকেল থিয়ৰী ৰাজনৈতিক তত্ত্ব ইউনিট 1ৰ এইকেইটা ডিলিট কৰিছে। ইউনিট 2ৰ হাউ আৰ লিমিটছ ডিফাইন এইটো ইয়াৰ পৰা ডিলিট কৰা হৈছে। আৰু ইউনিট 5, 6, 7, 8, 9, 10 এইকেইটা ইয়াৰ পৰা উল্লেখ কৰা পইণ্টকেইটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। তাৰপিছত আমি এইবাৰ ছ'চিয়লজিলৈ। ছ'চিয়লজি যাৰ যায় যে ছ'চিয়লজি ইন্ট্ৰডাকশ্যন ছ'চিয়লজিত ইউনিট 1টো ইয়াত ডিলিট কৰিছে আৰু ইউনিট 2, 3, 4 এইকেইটা কোনো ডিলিট কৰা নাই। ইউনিট 5ত আছে প্ৰেক্টিকেল ছ'চিয়লজি এইকেইটা ইয়াৰ পৰা ডিলিট কৰিছে। পাৰ্ট 2ত আণ্ডাৰষ্টেণ্ডিং ছ'চাইটিৰ এইটোত ইউনিট 6ৰ 1 আৰু 2 নম্বৰ পইণ্টটো ডিলিট কৰিছে। ইউনিট 7ত একেটা পইণ্ট ডিলিট কৰিছে আৰু ইউনিট 8ত 1 আৰু 2টো ডিলিট, ইউনিট 9ত 1 আৰু 2, ইউনিট 10ত ডিপি মুখাৰ্জীজ অন ট্ৰেডিশ্যন এণ্ড চেঞ্জ এইটো ইয়াৰ পৰা ডিলিট কৰা হৈছে। আৰু শেষত আমি আহিলোঁ স্বদেশ অধ্যয়ন। স্বদেশ অধ্যয়ন যাৰ যাৰ আছে প্ৰথম অধ্যায়টো একেই থাকিব, ইয়াত অসমীয়াত ইয়াত উল্লেখ কৰিছে। দ্বিতীয় অধ্যায়ৰ পৃষ্ঠা 20ৰ ধৰ্মীয় গাঁথনি, লিংগ গাঁথনি, বয়সৰ সংৰচনা এইটো ডিলিট কৰা হৈছে। তৃতীয় অধ্যায়টো একেই থাকিব। চতুৰ্থ অধ্যায়টোত অসমৰ অৰ্থনৈতিক বুনিয়াদ উপ অধ্যায় কি কি বাদ পৰিব এইটো ইয়াৰ পৰা ডিলিট কৰা হৈছে। দ্বিতীয় ভাগ ইতিহাসত ৰাষ্ট্ৰৰ ইয়াৰ বিকাশ ৰাষ্ট্ৰৰ আৰম্ভণিটো ডিলিট কৰা হৈছে। দ্বিতীয় অধ্যায়ৰ সমাজ আৰু সামাজিক বৈশিষ্ট্য মধ্যযুগৰ প্ৰাগপথ আৰু ইয়াৰ প্ৰভাৱ এইটো ইয়াৰ পৰা ডিলিট কৰিছে। তৃতীয় অধ্যায়ৰ বৌদ্ধিক ঐতিহ্য আৰু চতুৰ্থ অধ্যায়ৰ ক্ষেত্ৰ অধ্যয়ন ঐতিহাসিক জৰীপ, গতিকে এইকেইটা ইয়াৰ পৰা ডিলিট কৰা হৈছে। গতিকে এইখিনি আছিল আমাৰ এইচএছ ফাৰ্ষ্ট ইয়াৰৰ আহি থকা 2021ত হ'বলগীয়া এক্সামৰ বাবে নতুনকৈ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা যুগুত কৰা নতুন চিলেবাছ। গতিকে ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ' ডেছক্ৰিপশ্যনত গৈ আপোনালোকে PDFটো ডাউনলোড কৰিব পাৰিব আৰু লগৰ বন্ধুৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। আজিৰ ভিডিঅ'টো ইমানেই, ধন্যবাদ।